নিশ্চিতভাৱে আজি মাজুলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মাজুলীৰ 10,932 গৰাকী ব্যক্তিক ভূমিপত্তা প্ৰদান কৰিব আৰু মিছন বসুন্ধৰা 2.0ৰ অধীনত এই ভূমিপত্তা বিতৰণ অনুষ্ঠান হ'ব গড়মূৰ মিনি ষ্টেডিয়ামত আৰু মিনি ষ্টেডিয়ামৰ দিনৰ 11 বজাৰ পৰা এই বিশাল জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই ভূমিপত্তা বিতৰণ কৰিব আৰু বৰ্তমান সময়ত আচলতে সকলো সজাই পৰাই তোলা হৈছে মই দেখুৱাইছোঁ পৰিৱেশ বৃহৎ পেণ্ডেল ইয়াত দিয়া হৈছে আৰু তাৰ বাবে ইতিমধ্যে যিসমূহ মহিলা বা যিসমূহ ভূমিপত্তা প্ৰদান কৰা ব্যক্তি তেওঁলোক ইতিমধ্যে আহিবলৈ ইয়াত আৰম্ভ কৰিছে আৰু বৰ্তমান সময়ত যি মুখ্যমন্ত্ৰীগৰাকী বগীবিল হৈ বগীবিলৰ পৰা বাইক ৰেলী কৰি আচলতে এই স্থানত উপস্থিত হ'বহি আৰু ইতিমধ্যে প্ৰশাসন আৰক্ষী প্ৰশাসন তথা মাজুলী জিলা প্ৰশাসনে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে যিহেতু 11 বজাৰ পৰা আচলতে এই সভাখন দিয়া আছিল কিন্তু যিহেতু আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বিজ্ঞান বিভাগৰ বিজ্ঞান বিষয়ৰ পৰীক্ষা আছে আৰু এই খেলপথাৰৰ কাষতে থকা যিখন বিদ্যালয় পীতাম্বৰদেৱ গোস্বামী উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই বিদ্যালয়খন উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ কাষতে এই খেলপথাৰত অনুষ্ঠিত হ'ব গতিকে 11 বজাৰ পৰা দিয়া এই সভাখন আচলতে কিছু পলম হোৱাৰ সম্ভাৱনা আছে কাৰণ মেট্ৰিক যি হাইস্কুল শিক্ষান্ত পৰীক্ষা এই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল পৰীক্ষা হলত সোমাইছে গতিকে এই সভাখন আচলতে কিছু পলম হোৱাৰ সম্ভাৱনা আছে গতিকে হয়তো 12 বজাত এই স্থানত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'বহি আৰু উপস্থিত হৈ এক বিশাল জনসভাত অংশগ্ৰহণ কৰি ভূমিপত্তা বিতৰণ কৰিব মাজুলীৰ 10,932 পৰিয়ালক আৰু মিছন বসুন্ধৰাৰ এই যি ভূমিপত্তা বিতৰণ অনুষ্ঠান ইতিমধ্যে বিভিন্ন স্থানত হৈছে ৰাজ্যৰ গতিকে মাজুলীত আজি অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে ইতিমধ্যে আৰক্ষী জিলা প্ৰশাসন সকলোৱে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু প্ৰায় 11:30 বজাত মুখ্যমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে নিশ্চিতভাৱে আজি মাজুলীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মাজুলীৰ 10,932 গৰাকী ব্যক্তিক ভূমিপত্তা প্ৰদান কৰিব আৰু মিছন বসুন্ধৰা 2.0ৰ অধীনত এই ভূমিপত্তা বিতৰণ অনুষ্ঠান হ'ব গড়মূৰ মিনি ষ্টেডিয়ামত আৰু মিনি ষ্টেডিয়ামৰ দিনৰ 11 বজাৰ পৰা এই বিশাল জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই ভূমিপত্তা বিতৰণ কৰিব আৰু বৰ্তমান সময়ত আচলতে সকলো সজাই পৰাই তোলা হৈছে মই দেখুৱাইছোঁ পৰিৱেশ বৃহৎ পেণ্ডেল ইয়াত দিয়া হৈছে আৰু তাৰ বাবে ইতিমধ্যে যিসমূহ মহিলা বা যিসমূহ ভূমিপত্তা প্ৰদান কৰা ব্যক্তি তেওঁলোক ইতিমধ্যে আহিবলৈ ইয়াত আৰম্ভ কৰিছে আৰু বৰ্তমান সময়ত যি মুখ্যমন্ত্ৰীগৰাকী বগীবিল হৈ বগীবিলৰ পৰা বাইক ৰেলী কৰি আচলতে এই স্থানত উপস্থিত হ'বহি আৰু ইতিমধ্যে প্ৰশাসন আৰক্ষী প্ৰশাসন তথা মাজুলী জিলা প্ৰশাসনে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে যিহেতু 11 বজাৰ পৰা আচলতে এই সভাখন দিয়া আছিল কিন্তু যিহেতু আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বিজ্ঞান বিভাগৰ বিজ্ঞান বিষয়ৰ পৰীক্ষা আছে আৰু এই খেলপথাৰৰ কাষতে থকা যিখন বিদ্যালয় পীতাম্বৰদেৱ গোস্বামী উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই বিদ্যালয়খন উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ কাষতে এই খেলপথাৰত অনুষ্ঠিত হ'ব গতিকে 11 বজাৰ পৰা দিয়া এই সভাখন আচলতে কিছু পলম হোৱাৰ সম্ভাৱনা আছে কাৰণ মেট্ৰিক যি হাইস্কুল শিক্ষান্ত পৰীক্ষা এই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল পৰীক্ষা হলত সোমাইছে গতিকে এই সভাখন আচলতে কিছু পলম হোৱাৰ সম্ভাৱনা আছে গতিকে হয়তো 12 বজাত এই স্থানত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'বহি আৰু উপস্থিত হৈ এক বিশাল জনসভাত অংশগ্ৰহণ কৰি ভূমিপত্তা বিতৰণ কৰিব মাজুলীৰ 10,932 পৰিয়ালক আৰু মিছন বসুন্ধৰাৰ এই যি ভূমিপত্তা বিতৰণ অনুষ্ঠান ইতিমধ্যে বিভিন্ন স্থানত হৈছে ৰাজ্যৰ গতিকে মাজুলীত আজি অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে ইতিমধ্যে আৰক্ষী জিলা প্ৰশাসন সকলোৱে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু প্ৰায় 11:30 বজাত মুখ্যমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে।